মাত্ৰ 50ৰ পৰা 55,000ৰ ভিতৰত তেওঁলোকে লৈ যাব পাৰিব ডাউন পেমেন্ট আপোনাৰ আমাৰ ফাৰ্স্ট প্ৰডাক্টটো হৈছে ই আলফা মিনি বুলি কয় এখন আপোনাৰ বেটাৰী ৰিক্সাত পৰে যেটো বেটাৰী ন হয় এটো আমাৰ Mahindra e alpha মিনিৰ 4টা বেটাৰী হয় 45,000 rupees cash discount পাব আচ্ছা আৰু তাৰ লগতে 43 ইঞ্চিৰ এটা টিভি পাব আজি পুনৰ আপোনালোকৰ সন্মুখত গাড়ী দেখুৱাম কমাৰ্চিয়েল গাড়ী সেকেন্ড হ্যান্ড নহয় প্ৰত্যেক দিনা মই সেকেন্ড হ্যান্ড আগবঢ়াই আছো কিন্তু আজি সম্পূৰ্ণ নতুন কমাৰ্চিয়েল গাড়ী দেখুৱাম কৰপোৱাৰ দেখুৱাম হেয়া ভিডিঅটো শেষলৈকে চালে গম পাব অসমত ক্ষুদ্ৰ ব্যৱসায়ৰ পৰা আৰম্ভ কৰি একাংশ পৰিয়ালৰ কমাৰ্চিয়েল বাহনৰ প্ৰয়োজন হয় পৰিয়ালক পোহপাল দিবলৈ পেটৰ তাৰণাত কমাৰ্চিয়েল বাহন সকলোৱে ল'ব বিচাৰে যিসকলে কমাৰ্চিয়েল নতুন ল'ব বিচাৰে তাৰ বাবে আজিৰ এই উপস্থাপন ভিডিঅটো শেষলৈকে চাওক মই কোন ডিলাৰত আছো হেয়া ভিডিঅটো শেষলৈকে চালে গম পাব বিহুৰ বতৰ অফাৰ আছে নে নাই ডিসকাউন্ট আছে নে নাই অৰ্থাৎ আপোনাৰ সিভিল যদি ভাল থাকে ফাইল ৰেকৰ্ড যদি ভাল থাকে কম টকা জমা দি ডাউন পেমেন্ট দি পেলাই আপুনি গাড়ী ল'ব পাৰিব নে নাই হেয়াও ভিডিঅটো শেষলৈকে চালে গম পাব যোৰাবাটৰ এয়া Mahindra শ্বৰুম ৰাতি ভিডিঅ শুট কৰি আছো দৃশ্যগ্ৰহণ কৰি আছো ভিতৰত প্ৰৱেশ কৰি আছো মই Mahindra শ্বৰুম আজি আপোনালোকক বলেৰো নেদেখাও আজি ক্ষুদ্ৰ ব্যৱসায়ৰ কাৰণে বা পৰিয়ালক পোহপাল দিবলৈ যি একাংশই গাড়ী নিব বিচাৰে তেওঁলোকৰ কাৰণে এই সমূহ গাড়ী দেখুৱাম বহুতে মোক মেছেজ কৰিছিলে মই সেই কাৰণে আকৌ কন্টাক্ট কৰি তেওঁলোকৰ ওচৰত আহিছো যে এই সমূহ গাড়ী নিব পাৰিব নে নাই অৰ্থাৎ যোৱা ভিডিঅ মই যোৰাবাটৰ পৰা এটা উপস্থাপন আগবঢ়াইছিলো যে সিভিল যদি ভাল থাকে ৰেকৰ্ড যদি ভাল থাকে জিৰো ডাউন পেমেন্টটো পায় কিন্তু বিহুৰ বতৰ ইয়াত কেনেকা দিছে গাড়ীসমূহ চাক আপোনালোকে এইসমূহ নতুন পুৰণা নহয় সেকেন্ড হ্যান্ড নহয় নতুন গাড়ী কিমান টকা দাম ডাউন পেমেন্ট কিমান দিলে আপুনি ঘৰলৈ লৈ যাব পাৰিব হে জানিব পাৰিব আৰু জনাব এগৰাকী দাদাই ইয়াতে কৰ্মৰত আপোনাৰ সম্পূৰ্ণ পৰিচয় দিব হয় নমস্কাৰ মোৰ নাম শ্ৰী ত্ৰিদীপ দাস মই ইয়াৰে সেলস এক্সিকিউটিভ হয় আৰু পোনপ্ৰথমে মই আমাৰ Mahindra তথা স্বৰণ অটোমোবাইলছৰ তৰফৰ ফালৰ পৰা সমূহ অসমবাসী ৰাইজকে আমি ভোগালী বিহুৰ আন্তৰিক অভিনন্দন জনালো আৰু তাৰ লগতে আজি আমি এই ভিডিঅটো বনোৱাৰ এটা মূল কাৰণ হৈছে যে আজি আমি যিসমূহ বাহন আপোনালোকক দেখুৱাম সেই সমূহ বাহন অকল আপোনালোকে নহয় আপোনালোকৰ পৰিয়ালো তাৰ পৰা স্বাৱলম্বী হ'ব হয় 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 তো কথাটো হৈছে আমি এতিয়া চাও আহক আমাৰ কি কি আজি আমি আপোনালোকক বাহন দেখুৱাম লগতে এগৰাকী দাদাও সহযোগ কৰিব আপোনাৰ শুভ নাম জনাব মোৰ নাম সতীশ দাস আচ্ছা মই অসমবাসী ৰাইজক ভোগালী বিহুৰ উদ্দেশ্যে জনালো আচ্ছা ঠিক আছে আমি দেৰি নকৰো আমি কৰ পৰা আৰম্ভ কৰিম কৰ পৰা আমি আজি আপোনাক দেখাম আমাৰ ফাৰ্স্ট প্ৰডাক্টটো হৈছে ই আলফা মিনি বুলি কয় এখন আপোনাৰ বেটাৰী ৰিক্সাত পৰে এখনৰ নাম হৈছে ই আলফা মিনি তো ইয়াতে আপোনাৰ বহুতো ফিচাৰ্স যেনেকুৱা ধৰি লওক আপোনাৰ ইয়াতে আপুনি 4টা বেটাৰী আহিব আৰু 4টা বেটাৰী আপোনাৰ ৰিপ্লেসেবল হ'ব বেটাৰী আমি দেখাব পাৰিম হয় বেটাৰী আমি দেখাব পাৰিম যেটো বেটাৰী ন হয় এটো আমাৰ Mahindra e alpha মিনিৰ 4টা বেটাৰী হয় 1 2 3 4 4টা বেটাৰী আৰু ইয়াৰে আপোনাৰ বেটাৰী গিটাৰ আপোনাৰ সান্নিধ্য আছে ঠিক আছে কথাটো হৈছে আমাৰ ইয়াতে এবছৰ ওয়াৰেন্টি আছে এবাৰ চাৰ্জ কৰিলে কিমান কিলোমিটাৰ যায় এবাৰ যদি আপুনি চাৰ্জ কৰে এটো আপোনাৰ 75 কিলোমিটাৰ যাব 75 কিন্তু কথাটো হৈছে আপোনাৰ 75 কিলোমিটাৰ যোৱাৰ উপৰিও আপুনি ইয়াতে কিমানজন আপুনি যাত্ৰী উঠাইছে সেটোৰ ওপৰত নিৰ্ভৰ কৰে এটা ধৰি লওক মই যদি অকলে এখন গাড়ী চলাই লৈ যাওঁ এখন গাড়ী আপুনি 75 কি আপুনি 80 কিলোমিটাৰ লৈকে আপুনি হেৰি পাব যেটো আপোনাৰ তাৰ ৰেঞ্জটো হয় ৰেঞ্জটো পাব আচ্ছা কিন্তু আপুনি যদি তাতে আপুনি যাত্ৰী উঠাই ধৰি লওক এখন গাড়ী আপোনাৰ ধৰি লওক আপোনাৰ 4জন যাত্ৰীৰ কাৰণে উপলব্ধ ঠিক আছে তো আপুনি যদি ইয়াতে 6জন যাত্ৰী উঠাই তো আপুনি হয়তো হে 75 ৰেঞ্জটো নেপাবও পাৰে কিন্তু আপুনি যদি যেটো মেইনটেনেন্স কষ্ট বা আপোনাৰ ইয়াৰ যেটো নিয়ম সেই নিয়ম মতে যদি আপুনি ভাড়া মাৰে আপুনি ড্ৰাইভাৰ প্লাস পিছত 4জন তেনে হলে আপুনি ফুল আপুনি 75 ৰেঞ্জলৈকে আপুনি ইয়াৰ কিলোমিটাৰ হেৰিটো পাব আৰু আপুনি আচলতে পেটৰ টাউনত দৰিদ্ৰ লোকসকলে লয় যে নিজৰ পৰিয়ালক পোহপাল দিবলৈ জনে তেওঁলোকে লোৱাৰ সুবিধা আছে না নাই হয় তেওঁলোকে লোৱাৰ সুবিধা আছে এতিয়া ধৰি লওক আপোনাৰ যদি কোনবা দৰিদ্ৰ পৰিয়ালৰ পৰা আহিছে তেওঁলোকে ধৰি লওক কোনবা তেওঁলোকৰ জীৱিকা উপাৰ্জনৰ কাৰণে এখন গাড়ী তেওঁলোকে মাত্ৰ মই কওঁ তেওঁলোকৰ যদি সিভিল টিভিল ভাল থাকে বা প্ৰফাইল যদি ভাল থাকে তেওঁলোকে এখন গাড়ী মাত্ৰ 50ৰ পৰা 55,000ৰ ভিতৰত তেওঁলোকে লৈ যাব পাৰিব ডাউন পেমেন্ট ঠিক আছে এখন গাড়ীৰ দাম হল 1,64,683 rupees নেকেট প্ৰাইস ঠিক আছে ক্যাশ নিয়ে কোনোবাই যদি ক্যাশ লৈ যায় 1,64,683 ইয়াৰ নেকেট দাম তাৰ লগত আপোনাৰ যেটো আৰসি ইন্স্যুৰেন্স তাৰে আপোনাৰ পইচাখিনি যোগ হ'ব
যদি আপোনাৰ কোনোবা যদি দৰিদ্ৰ পৰিয়ালে এই গাড়ীখন লয় তেওঁলোকে নথৈ স্বাৱলম্বী হ'ব পাৰিব ঠিক আছে এতিয়া এই গাড়ীৰ ফিচাৰ্ছৰ বিষয়ে জনাব আৰু ফিচাৰ্ছ ফিচাৰ্ছ আপোনাৰ কওঁ মই এখন যেনে মই দেখালোঁ 4টা বেটাৰী আছে তাৰপিছত আপোনাৰ এখনৰ আপুনি 1D+4 আপুনি সিট কেপাচিটি আছে তাৰ লগতে আপুনি এখনৰ টপ স্পীড হ'ল 25 টপ স্পীড 25 আৰু ইয়াৰে আপোনাৰ 3টা ভাৰ্জন আছে হাই লো মিডিয়াম তাৰমানে আপুনি যদি লোত যায় আপুনি এটা সীমিত স্পীড পাব মিডিয়ামত যদি যায় এটা মজলীয়া স্পীড পাব আৰু যদি হাইট যায় আপুনি টপ স্পীড পাব ঠিক আছে ধৰি লওক আপুনি হাইট কেতিয়া চলাব যদি আপুনি টপত গৈ আছে বা পাহাৰৰ ওপৰত গৈ আছে তো তেতিয়া আপুনি সেই হাই স্পীডটো আপুনি ব্যৱহাৰ কৰিব পাৰে 24 ইঞ্চি আপোনাৰ টিভি এটা ফ্ৰী পাব তাৰ লগতে 10,000 টকাৰ ডিসকাউন্ট আপোনালোকে পাব ঠিক আছে আৰু ইয়াৰে মই কেইটামান ফিচাৰ্ছ কওঁ যেনেকে এটা মই কম্পেৰিজন হে কৰিছো দেই মই কোনো আপোনাৰ যিকোনো কোম্পানীক মই আপোনাক তেওঁলোকক তল পেলাব যোৱা নাই আপোনালোকৰ কোম্পানী যেনেকৈ যিকোনো আপোনাৰ চাইনিজ কোম্পানী হওক তেওঁলোকৰ যিসমূহ ই-ৰিক্সা আছে আমাক বহুত কাস্টমাৰে আমাক এইটো অভিযোগ কৰে যে তেওঁলোকৰ চাইনিজ গাড়ীখন যেটা টাৰ্নিং লয় হেতু টাৰ্নিং লওঁতে তেওঁলোকে এটা মানে তেওঁলোকে জলদি টাৰ্নিংটো ল'ব পাৰে কিন্তু আমাৰ এখন যিখন ই আলফা মিনি আছে এই ই আলফা মিনিখন জলদি টাৰ্নিং ল'ব নোৱাৰাৰ এটাই কাৰণ হৈছে মই তেওঁলোকক আজি এই আপোনাৰ জৰিয়তে মই কৈ দিওঁ যে আমাৰ যেটো হুইল বেস আছে ইটো চকাৰ পৰা হেতু চকালে যেটো হুইল বেস আছে এই হুইল বেসটো অকমান দীঘল তাৰ ফলত কি হৈছে আপুনি যদি এই গাড়ীখন টাৰ্নিং লয় অকমান জাগাটো বেছি লাগিব কিন্তু এখন গাড়ী আপোনাৰ পাল্টি নামাৰে গভৰ্ণমেন্টৰ কিছুমান নৰ্মছ থাকে সেই নৰ্মছ বিলাকত ARAI কিছুমান আপোনাৰ নৰ্মছ দিছে যে যেটো টপ স্পীড হওক বা হুইল বেস হওক যেটো ঘুৰুৱাৰ আপোনাৰ টাৰ্নিং ৰেডিয়াসটো হওক সেই ৰেডিয়াসত কিছুমান নিয়ম লগাইছে তো কিন্তু চাইনিজত সেই নিয়মটো লগোৱা নাই তো যাৰ বাবত মানুহে চাইনিজত আমাক কয় জলদি তেওঁলোকে ঘূৰাব পাৰে টাৰ্নিং ৰেডিয়াসটো বেছি কিন্তু হয় আমাৰ ই আলফা মিনি টাৰ্নিং ৰেডিয়াসটো বেছি হয় কিন্তু কিহৰ কাৰণে কৈছো চাইনিজৰ কম হয় কিন্তু আপোনাৰ যদি আপুনি এখন গাড়ী ঘূৰাওতে বেছি সময় লাগিছে বা আপোনাৰ টাৰ্নিং ৰেডিয়াসটো বেছি লাগিছে ইট মিন্স আপুনি গম পাব যে এখন গাড়ী পাল্টি নামাৰে কেতিয়াও আৰু এটা কথা মই এখিনতে কওঁ আপোনালোকৰ আমাৰ সাৰ্ভিস বা আমাৰ ফাইনান্স সবতে উপলব্ধ অসমৰ যিকোনো প্ৰান্ত কিন্তু কথাটো হৈছে যিখন এখন ই-ৰিক্সা আছে আমাৰ গুৱাহাটী বা আমাৰ মৰিগাঁও বা আমাৰ ধৰি লওক নগাঁও আমি তালৈকে দিব পাৰো কিন্তু আমাৰ যদি আমাৰ বেসিক্যালি আমাৰ ফাইনান্স হয় মৰিগাঁও গুৱাহাটী এপিনে সোনাপুৰ ক্ষেত্ৰী এই সমূহ জায়গাত আমাৰ ফাইনান্স হয় ই-ৰিক্সাৰ গুৱাহাটীও হয় তাৰ লগতে আৰু এটা মই কথা কৈ দিও যেটো আমাৰ ই আলফা মিনি বহুতে কয় যে সাৰ্ভিসটো অকমান তেওঁলোকে কমকে পায় বুলি কয় কিন্তু আমি প্ৰতিশ্ৰুতি দিছো যে আমাৰ যেটো সাৰ্ভিস আছে ই আলফা মিনি বা আমাৰ ই-ৰিক্সা যেটো সাৰ্ভিস সেই সাৰ্ভিসটো তেওঁলোকে একদম নাম্বাৰ 1 হিচাপত তেওঁলোকে উপলব্ধ পাব এই মাহতটো নহয় এই মাহৰ পৰাই তেওঁলোকে ধৰি লওক কাবাৰ যদি গাড়ী মৰিগাঁৱত বেয়া হৈছে তেওঁলোকে মৰিগাঁৱতো সাৰ্ভিস পাই যাব আৰু এটা কথা কওঁ যদি ই আলফা মিনি বা আমাৰ মহিন্দ্ৰাৰ যদি ই-ৰিক্সা কোনবাই কিনে তেওঁ যদি গাড়ীখন কিবা এটা বেয়া হৈছে বেয়া হওঁতে যদি তেওঁ ডিলাৰলৈ আনি পেলাই যেটো বস্তু বেয়া হৈছে সেই বস্তুটো যদি আমাৰ ওচৰত উপলব্ধ নাই তেনে হলে তেওঁ যিমান দিন গাড়ীখন আমাৰ ডিলাৰত বহিব 2 সপ্তাহ হওক 3 সপ্তাহ হওক তো পাৰ ডে হিচাপত তেওঁ আমাৰ মহিন্দ্ৰা ফালৰ পৰা 300 পৰা 350 টকা তেওঁক বহন কৰা হ'ব আচ্ছা পাৰ ডে হিচাপত এই গাড়ীখন যোনে চলাব বা যোনে ক্ৰয় কৰিব তেওঁ যদি দুৰ্ভাগ্যবশতঃ তেওঁ বিয়োগ হৈ যায় তো তেওঁ আমাৰ ফালৰ পৰা এদি 10 লাখ টকাৰ এক্সিডেন্টাল ডেথ বেনিফিট পাব যেটো আমি কওঁ উদয় বুলি উদয় আচ্ছা মানে মহিন্দ্ৰাৰ পৰা যদি আপোনালোকে ই-ৰিক্সা লয় এই আলফা মিনি যদি আপোনালোকে লয় বাই চান্স কোনোটো কামনা নকৰে যে কিবা এটা দুৰ্ঘটনা হওক দুৰ্ঘটনাত যদি কোনোবাই পতিত হয় মানে গৰাকীজন যদি পতিত হয় বা যদি মানে বিয়োগ হয় অকাল মৃত্যুক যদি আকোৱালি লয় তেতিয়ালে 10 লাখ টকা পৰিয়ালক দিব মহিন্দ্ৰাই দিব কিন্তু তাতো কিছুমান টাৰ্মছ এণ্ড কন্ডিশনছ থাকিব যেনেকে যাৰ নামত গাড়ীখন থাকিব তেওঁ যদি চলায় বা তেওঁ যাক চলাব দিয়ে যিজনে চলাব যিজন চালক আছে তেওঁ গোটেইখিনি নথিপত্ৰ আমাক সঠিক লাগিব তেতিয়া তেওঁ এই 10 লাখ টকাৰ এক্সিডেন্টাল ডেথ বেনিফিটটো তেওঁ উপলব্ধ কৰিব পাৰিব তেওঁৰ বাবে এখন হল জিটো পেট্ৰল এখন জিটো পেট্ৰল Z723 বুলি কয় জিটোৰ আৰু এটা ভাৰ্জন উপলব্ধ হইটো হৈছে ডিজেল আমি এতিয়া আপোনাক পেট্ৰলখনৰ বিষয়ে আমি কম তো পেট্ৰল আৰু ডিজেলৰ মাজত পাৰ্থক্য কিমান এটা নাই পেট্ৰলৰ যিখিনি ফিচাৰ্ছ ডিজেলৰ সেইখিনি ফিচাৰ্ছ আমি এখানে পেট্ৰলখন আমি চুজ কৰিছো পেট্ৰলখন কি হৈছে যিখন জিটো পেট্ৰল বুলি কয় তো জিটো পেট্ৰলৰ আপোনাৰ কিছুমান ফিচাৰ্ছ আছে যেনেকে এখনৰ আপোনাৰ পেলোডটো হৈছে 715 কেজি 715 কেজি পেলোড 715 কেজি পেলোড ধৰি লওক এখন গাড়ী কোনবিলাক মানুহে ব্যৱহাৰ কৰিব যাৰ ধৰি লওক কবাৰ পানীৰ বিজনেস আছে
মানে ক্ষুদ্ৰ ব্যৱসায়ী ক্ষুদ্ৰ যিবিলাক ব্যৱসায়ী আছে বজাৰত ব্যৱসায় হয় আছে যিবিলাক ক্ষুদ্ৰ ব্যৱসায়ী তেওঁলোকে যদি ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে বহুত লাভান্বিত হ'ব আৰু ইয়াৰ বহলটো হৈছে 5 ফুট আৰু আপোনাৰ দীঘলটো হৈছে 7 ফুট 4 ইঞ্চি আৰু এখন আপোনাৰ হোৱাইট কালাৰত আহে অনলি হোৱাইট কালাৰ উপলব্ধ কিন্তু ইয়াৰ যিখন ডিজেল আছে ডিজেলখন আপুনি বিভিন্ন কালাৰত পাই যাব ইয়াৰ যি টায়াৰ সাইজ আছে টায়াৰ সাইজটো হৈছে আপোনাৰ 11 মাইলেজ কেনেকুৱা মাইলেজ আপুনি এখন 24 দিয়ে কিন্তু আমাৰ অসমৰ ৰাস্তাত আপোনালোকে জানে যে এখন 24 নাপায় হেকাৰণে আমি কওঁ যে এখন মাইলেজ আপুনি 21 মাইলেজ পাব যিটো পেট্ৰল খন 21 মাইলেজ পাব 715 কেজি লৈ পেলাই আপুনি 21 মাইলেজ পাব 21 কিলোমিটাৰ কিন্তু তাৰ ওপৰত এটা নিৰ্ভৰ কথা আছে তাৰো এটা কথা আছে যে এই গাড়ীখন যোনে চলাব তেওঁৰ চলোৱা প্ৰকৃতিৰ ওপৰত বা তেওঁৰ যিভাৱে চলাইছে বা যি ধৰণে তেওঁ চলাইছে বা তেওঁৰ পিছফালে কি লোড আছে হেতুৰ ওপৰত নিৰ্ভৰ কৰি পেলাই মাইলেজটো তেওঁ পাব পাৰে যেনেকৈ ধৰি লওক ইয়াতে এখন গাড়ী যে মই এজ ফৰ এক্সাম্পল কৈছো এখন গাড়ীত যদি তেওঁলোকে মাছ উঠায় মাছৰ ব্যৱসায় যোনে কৰে তেওঁলোকে ইয়াতে ফুল মাইলেজ পাব কাৰণ সেই বস্তুটোৰ লোডটো বেছি নহয় আচ্ছা এখন গাড়ীৰ দাম জনাব এখন গাড়ীৰ দাম হৈছে আপোনাৰ 4,82,671 টকা 71 হয় আৰু এখন গাড়ী যদি আপোনালোকে ক্ৰয় কৰে যিটো পেট্ৰল বা যিটো ডিজেল আপোনালোকে এখনত যিটো পেট্ৰলৰ ডিসকাউন্ট পাব 45000 रुपीस কেশ ডিসকাউন্ট পাব আচ্ছা আৰু তাৰ লগতে 43 ইঞ্চিৰ এটা টিভি পাব হয় এই মাহত মই আকৰবা কৈছো মই বাৰে বাৰে কৈছো আপোনালোকে যদি এই মাহৰ 26 জানুৱাৰীৰ ভিতৰত এই জিতো পেট্ৰল বা জিতো ডিজেল ক্ৰয় কৰে আপোনালোকে জিতো পেট্ৰলৰ ডিসকাউন্ট পাব 45000 তাৰ লগতে 43 ইঞ্চিৰ এটা টিভি পাব আৰু জিতো ডিজেল যদি ক্ৰয় কৰে জিটো আপোনাৰ বিভিন্ন কালাৰত উপলব্ধ তাতে আপুনি 20000 টকা কেশ ডিসকাউন্ট আৰু গিয়াৰ চাৰিটা ন হয় আচ্ছা 20000 টকা কেশ ডিসকাউন্ট 20000 টকা জিতো ডিজেলত কেশ ডিসকাউন্ট প্লাস তাৰ লগতো আপুনি 43 ইঞ্চি এটা টিভি পাব স্ট্ৰিং টু পাৱাৰ এটো নন পাৱাৰ স্ট্ৰিং হয় মই খুদি লৈছো বাকি গাড়ী সাৰ্ভিসিংটো আপোনালোকে ইয়াতে সময় দিয়ে থাকে ইতিমধ্যে এখনৰ আপুনি সাৰ্ভিস যতে উপলব্ধ উদয় স্কিমটো আমাৰ মহিন্দ্ৰাৰ যিকোনো এখন বাহনতে উপলব্ধ এটো আপোনাৰ ধৰি লওক ই আলফা বুলি কক বা জিতো পেট্ৰল হওক যিকোনো আপোনাৰ মহিন্দ্ৰাৰ বাহন হওক তাতে আপোনাৰ উদয় কিটটো উপলব্ধ যদি 10 লাখ টকা এখনৰ ডাউন পেমেন্ট কিমান দিব লাগিব এখনৰ আপুনি একদম নিম্ন ডাউন পেমেন্ট হল 50000 নিম্ন যদি তেওঁলোকৰ সিভিল ভাল থাকে প্লাস তেওঁলোকৰ প্ৰফাইল গুটেখিনি ভাল থাকে যদি প্ৰফাইল ভাল থাকে তেতিয়ালে 50000 টকা দিলেই হ'ব মানে তেওঁৰ যদি আপোনাৰ আমাৰ ফাইনান্সৰ লগত যদি তেওঁৰ টার্মস এন্ড কন্ডিশনস মিলে তেওঁ 50000 টকাত এই গাড়ীখন লৈ যাব পাৰিব হয় ডকুমেন্টস কি লৈ আহিব ডকুমেন্টস আপোনাৰ যিখিনি মানুহৰ কেৱাইসি থাকে যেনেকৈ পেন কাৰ্ড আধাৰ কাৰ্ড আপোনাৰ বেংক পাসবুক আপডেট 3 মান্থছৰ আপোনাৰ চেক লাগিব তাৰপিছত আপোনাৰ যেনেকৈ আপোনাৰ ফটো 2 কপি যিখিনি কেৱাইসি আমি যেনেকৈ সাধাৰণতে এটা বেংকত গলে আমি যেনে কেৱাইসি কৰো আমি এটা নতুন একাউন্ট খুলিবৰ বাবে আমরা যিকোনো কেৱাইসিৰ বাবে আমি এটা নতুন আমাৰ যিখিনি আমাৰ নথিপত্ৰ এই নথিপত্ৰখিনি আমাৰ যে নরমাল নথিপত্ৰ সেইখিনি আমি লৈ আহিলে হল আলফা মিনি দেখাইছো লগতে এইখন মহিন্দ্ৰা জিতো পেট্রল জিতো প্লাস দেখাইছো হয় আৰু এতিয়া আমি আলফা কি দেখাম এখন কি এখন হল ই আলফা কাৰ্গো তাৰ মানে ধৰি লওক এখন বেটাৰী ৰিক্সা নেকি হয় ই আলফা কাৰ্গো এখনো বেটাৰী মালবাহী হয় ইয়াতে সাইডাৰ দেখাইছো আমি এতিয়া আমি মালবাহী দেখাইছো বেটাৰীৰ মহিন্দ্ৰাৰ মালবাহী ওলাইছে মহিন্দ্ৰা ইয়া কি সুবিধা আছে ইয়াতে ইয়াত চাৰিটা সেম বেটাৰী আছে সেম কোন 350 কেজি আপোনাৰ পেলোড হয় কিমান 350 কেজি পেলোড হয় আচ্ছা 350 কেজি লৈ পেলাই কিমান কিলোমিটাৰ যাব পাৰিব এখনো আপোনাৰ 62 কিলোমিটাৰ যাব পাৰিব 300 পেলোড হয় লয় আচ্ছা এখন বাকি এটো সাইজ কিমান বডি সাইজ কিমান এখন 4 ফুট আছে আপোনাৰ আচ্ছা আৰু যে 3.5 ফুট আছে এটো এটা পুৰা মাল লৈ যাব পাৰে আৰু আপুনি সৰু মাল এমএমএল সেই কাৰণে কোৱা হয় তো বহুত দূৰলৈকে যাব নোৱাৰে আপুনি আৰামসে যাব পাৰে আচ্ছা কোনো টেনচন নাই আচ্ছা আৰু এইখিনি আমি দেখুৱাইছো ভিতৰত সেম আগৰ নিচিনাই সেম আছে খালি ইয়াতে মালটানা হয় এখন এটো ভেৰিয়েন্টটো হল ইয়াতে মালবাহী আচ্ছা আলফা কাৰ্গো ইয়াৰ দাম কিমান 1,64,000 আৰু ফাইনান্সত নিব হলে ডাউন পেমেন্ট 50000 টকা দিলে হৈ যাব এখন 50000 টকা দিলে হৈ যাব যদি সিভিল ভাল থাকে ন আচ্ছা মানে আপোনালোকৰ এটো ভেৰিয়েন্টত আৰু কি গাড়ী থাকে আপোনালোকৰ এটো এই আমাৰ তিনিটা ভেৰিয়েন্ট আমাৰ তিৰো এখন আছে তিৰো ইয়াৰি বুলি কয় ইয়াৰ লগতো সেম অফাৰ আছে এখনত আপোনাৰ 5000 টকা অফাৰ আছে 5000 টকা অফাৰ আছে ন অফাৰ আছে দামৰ পৰা 5000 টকা ডিসকাউন্ট আৰু 24 ইঞ্চি LCD টিভি আছে ন সেম অফাৰ মানে আগৰটো 10000 টকা
অফাৰ আছিলে 24 ইঞ্চি আৰু ইয়াতে 5000 টকা 5000 টকা মালবাহীখনত 5000 আৰু পেছেঞ্জাৰ যদি লয় 10000 সম্পূৰ্ণ দেখুৱাই দিলোঁ লগতে উদয় যিটো আপোনালোকৰ 10 লাখ টকীয়া হেৰিটো সেইটো এইটোতো পাব হয় ইতিমধ্যে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাইছে দুগৰাকী দাদাই আপোনালোকক পাৰ্ট বাই পাৰ্ট বুজাইছে পুংখানুপুংখভাৱে কৈছে অফাৰ বিষয়ে কৈছে যদি ইয়াৰ পৰা গাড়ী লয় তেতিয়াহ'লে যিগৰাকী চালক যিগৰাকীয়ে চলাব দুৰ্ভাগ্যবশত যদি নিহত হৈ যায় তেওঁলোকে 10 লাখ টকা পাব আটাইতকৈ গুৰুত্বপূৰ্ণ কথা কৈছে লগতে 50,000 টকা ডাউন পে'মেণ্ট দি নিব পাৰিব যদি আপোনাৰ চিভিল বা আপোনাৰ ফাইল ৰেকৰ্ড যদি ভাল থাকে তেতিয়াহ'লে মাত্ৰ 50,000 টকা ডাউন পে'মেণ্ট দি হ'লে নিব পাৰিব মোৰ এই চেনেল যদি আপুনি ইউটিউবত চায় তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে যদি আপুনি তিনিখনৰ ভিতৰত যিকোনো এখন গাড়ী আপোনাৰ পৰিয়ালক পোহপাল দিবলৈ ল'ম বুলি ভাবিছে তেতিয়াহ'লে ডিছপ্লেত মই নাম্বাৰ দি দিছোঁ দুটা নাম্বাৰ এই দুটা নাম্বাৰত আপোনালোকে কণ্টেক্ট কৰি দুগৰাকী দাদাৰ লগত আপোনালোকে কথা পাতি আপোনালোকে ইয়াৰ পৰা গাড়ী নিব পাৰে অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিলে ফাইনেন্স হৈ যাব আৰু যদি ফেচবুকত চাই তেনেহ'লে ফ'ল' কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে আনকো অৱগত কৰাবলৈ নাপাহৰিব যাতে যিসকলে নিজৰ পৰিয়ালক পোহপাল দিবলৈ এনেধৰণৰ গাড়ী বিচাৰি আছে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে যাতে তেওঁলোক অৱগত হয় আহি থকা দিনত নতুন ষ্টকতে আকৌ আহিম